আচ্ছা, যেতিয়া কুকুরে সেলেকি দিলে তেতিয়া হার পালি? ও কাইদে, ও আপনি কেন গম পালে পা? ও কাইদে, কি কথা কোয়া হে তুমি? তোমাক আর মই চিনি নাপাম। হ্যাঁ হে, তুমি মোর মরমর পত্নী, ওয়াইফ, তুমি মোর আধা লাইফ, কবির ভাষাত তুমি মোর অর্ধ আকাশ। মানে মই হকত হই আপনহে হল, স্কুটারতো বহিব নোৱাৰা হলো। এই হকতকে যে কোৰ পৰা জানো মোৰ ফোন নাম্বাৰটো পালে, দিনে ৰাতিয়ে ফোন কৰি থাকে। তাৰ ঘৰতেনো মই কাম কৰিব লাগে, মোক যিমান পইচা লাগে সি বোলে সিমানেই দিব। হাতী মুৰিয়া, কি আনিছে এই বুঢ়িয়াত? বজাৰ। অ' ভিতৰত এইবোৰ কিবা। অঁ বাৰু, যাওক যাওক সোনকালে ঘৰলৈ যাওক। কি যে ডিউটিটো দিলে, এনেকৈ হ'লেতো সকলো মানুহৰে বেগ চেক কৰিব লাগিব। কাৰো মাথাতো আৰু লিখা নাথাকে মই ড্ৰাগছ বেপাৰী বুলি। কেইজনমান মতা মানুহৰ বেগ চেক কৰি যিবোৰহে ওলাল, লাজেই পালোঁ। এওঁৰ আকৌ উৎপাত, মই আই জি পি হ'ব লাগে। দাদা আহি গেলো, সিদিনাক লাগে মোক কলিতা টপা পুলিচ বুলি মাতি আছিল। এ দাদা, এইবোৰ নধৰিব আৰু। আপুনিওতো মোক বহুত বেছি বেয়াকৈ কৈ থৈ দিছে। অৱশ্যে সেইটো হয়, আমি পুলিচ মানুহটো বয়াকৈ কোৱা যায়, মুখেদি অবাস মাৰ লৈ যায় কেতিয়াবা। জানো জানো, অফিচাৰবোৰেতো আকৌ যিবোৰহে কয়, এ ক'বলৈকে লাজ লাগে। হেৰি নহয় দাদা, এই আমাৰ পুলিচ ডিপাৰ্টমেণ্টত আই জি পিটো বাৰু কিমান ওপৰত ক'ব পাৰে নেকি? আই জি পি নামটো শুনা শুনা লাগছি, এ বহুত ওপৰত নেকি? ইঞ্চপেক্টৰ, চাব ইঞ্চপেক্টৰ, চি অ', ডি এছ পি, তাৰপিছত এছ পি, তাতকে আৰু ওপৰত কোন আছিল নাজানো নহয়। আমাৰ কিন্তু ভাড়া ঘৰৰ মালিকৰ লগত বিৰাট জানো, হাবিলদাৰৰ পৰা চাব ইঞ্চপেক্টৰ হবলৈকে টান, এতিয়া আকৌ আই জি পি হব লাগে, দহটা জনম ল'লেওতো নহব। তাৰ মানে তুমি কি আই জি পি হবা? নাই নাই, মই হম বুলি কোৱা নাই, আমাৰ এখেতেহে কৈছে। মানে দাদা বৰ অশান্তি, দিয়ক ডিউটি চিউটি নকৰোঁ আৰু, যাওঁগৈ, কোনোবা গছৰ তলতে বহি থাকোগৈ। মা কসম, মানুহজনী বয়া নহয়, চিনাকি নহয়, আগতে কাজিয়াখান কৰিলো নহয়, বৰ বয়া কাম কৰিলো দে। নেকি চাচোন চাচোন পিছফালা পিটুক তুলি, তাৰ তাও চাও, তাও চাও তাৰ, সেইজনীৰ গালত তই দাগ নলগাবি, সেইজনীৰ গালত দাগ লগালে কাও বিয়া নকৰবো, তইতো বিয়া নকৰ আখাতাং, ইউ আৰ নট দ্য প্ল্যান, ইউ আৰ নট দ্য ডিমান, পিহি পেলাম বুলি কৈছো, মা কসম কৈছো, ইউ আৰ নট দ্য ডাক্তর। পালোহি আৰু ন, ভালে ভালে আহোঁ দিয়া। এ দাদা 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 দাদা, অকণমান ৰ'বচোন, হেৰি পইচা কেইটা দিয়ক আকৌ, আজি তেলো নভৰালো নহয়, 500 টকা আৰু 300 টকা দিলেই হ'ব। তুমি কি ল'ৰা হে? কি ল'ৰা মানে, হেই মই মতা ল'ৰা আকৌ। তোমাক মই লিংগ সোধা নাই, আমি ব্যৱসায় এটা আৰম্ভ কৰিছো, ইনভেষ্টমেণ্ট কৰিব লাগিব নালাগে? লাগিব। তেনেহ'লে এইটো ইনভেষ্টমেণ্ট বুলি ধৰি লোৱা, দিনে 800 টকাৰে কি কৰিবা? আমি যিটো ব্যৱসায় আৰম্ভ কৰিবলৈ লৈছো, মিনিমাম দিনটোত 50-1 লাখ টকা তুমি ধৰি লোৱা। হে কি কথা কয় হে, দিনটোত 50-1 লাখ হলে মাহটোত 15-30 লাখমান টকা হ'ব। আৰু কি, মই তোমাক 40% পাৰ্টনাৰ কৰিছো, কিমান হ'ব হিচাপ কৰা। 40% আপোনাৰ, মই মানে মেথছত অলপ দুৰ্বল। ময়ো দুৰ্বল, মানে ধৰা তুমি মাহত যদি 30 লাখ হয়, 10-12 লাখ টকা তোমাৰ। হ্যাঁ 10-12 লাখ, ইমান টকা! আরে এই বিবেকানন্দ হাজরিকাই লাপি লুপা বিজনেস নকরে, লাগে যদি কোয়া তোমার 800 টকা দি দিও, বহুতে তো মোৰ পার্টনার হবলে ঠেং দাঙি আছে। নাই নাই দাদা, মই এটো কব বিচৰা নাই, নালাগে। মানে দাদা, মোক আপুনি 5 লাখমান টকা দিলেই হব। এ নাই নাই, তোমাৰ লগত নহব। কিয় কিয়? মোৰ বিজনেস পার্টনার হবলে হলে তুমি 12 লাখ টকা লবই লাগিব, নহলে ক্যানসেল। হ'ব হ'ব, আপুনি আৰু ইমান জোৰ কৰিছে যেতিয়া মই মানি লৈছোঁ আৰু, 12 লাখ টকাটো হ'ব। খালি বিজনেছটো কি, মানে আপুনি কথা পাতি থকাহে দেখিছোঁ, মই ভালকৈ জনাই নাই।
ফল খাবা, গছৰ হিচাপ কৰি লাভ নাই, তেতিয়াহ'লে 12 লাখ টকাত ফাইনেল। আহোঁ, এওঁ আহিলে নে নাই? উশাহটো ঘূৰাই নাইচোন, 12 লাখ টকাৰ মালিক মই, মাহটোত। হে ভগৱান, এনেকেও মোৰ ভাগ্যখন ফালি ফালি বনাই থৈছা বুলিতো মই জনাই নাছিলো ভাই। এইবিলাক সব স্কুটাৰ বাবাৰ কামাল। হে স্কুটাৰ বাবা, তুমি মোৰ কাৰণে সব। আৰে দুদিনমানৰ পাছত যেতিয়া হাইৱেত মই এখন ৰঙা চিক চিকিয়া গাড়ী লৈ গৈ থাকিম, মানুহবোৰে ক'ব, সেইটো দেখিছ, বিজনেছ টাইকন মুন মুন কাকতি, বিভিন্ন গাড়ী, বিভিন্ন ঘৰ, কোটি কোটি টকাৰ মালিক হৈ যাম মই। এই কেলা গৰমখনত দিনটো কাম কৰি কৰি মই মানে কৈছো নহয়, ভাগৰ লাগি গৈছেগে। এজনী আহিছে আকৌ মোৰ খবৰ ল'বলৈ, হা? গোটেই দিনৰ দিনটো মোবাইলটো লৈ বিচনাখনতে শুই থাকে। শাহুৱেকে মেম চাহাবৰ নিচিনাকে খোৱালে বুলিয়েই মই খোৱাব নোৱাৰো নহয়। আৰু এজনী চান্দিনী, ইমান ফোন কৰি আছো, ফোনটোতো ৰিচিভ কৰিব পাৰে নাই খবৰ খাতি মানে। হেল্ল' হেল্ল' মাইক টেষ্টিং। আৰা, ঘৰত এইবিলাক কি হৈছে? ময়োতো তাকে সুধিব খুজিছো, ঘৰত এইবিলাক কি হৈছে? কাম কৰা মানুহ এজনী যে লাগে, আপুনি গম পায় নে নাপায়? চান্দিনীক ফোন কৰি আছো, তাইও খবৰ নাই। চান্দিনী ৰাখা বাদ দিয়া, তাই ডাঙৰ নেত্ৰী হ'ল, তাই ইলেকশ্যনত উঠিব। কি ইলেকশ্যন খেলিব? হেৰি, তাই গমেই পোৱা নাই যে অকল চেহেৰা থাকিলে সকলো ইলেকশ্যনত নিজিকে। তাইক ক'ত পাইছিলে আপুনি লৈ নাহিলে কেলে? ইলেকশ্যন 5 বছৰ পাছতহে খেলিব। হাৰা, তাইক কাম কৰিবলৈ নামাতাই ভাল নেকি? কিয়? ইতিমধ্যে তাই তাইক কোমলকৈ মাতাৰ কাৰণে 3-4টামান মালিকক থানাত ভৰাই দিছে। মোৰ থানালৈ যাব মন নাই, ছোৱালী মানুহ আৰু বা কি কি ধাৰা লগাই দিয়ে। এনেকুৱা নে? দেখিছা? হাৰা, আৰু দেখি আহিছো, বুজিছা নাই? এইমাত্ৰ এজনে স্কুটাৰখনত চুমা খাই খাই ভাৱত বিভোৰ হৈ আছে, মই মাতিছোহে মাতিছো, কোনো ৰিয়েকশ্যন নাই। এজনীয়ে ফোনত ব্যস্ত, মই যে গৈ কাষত থিয় হলো, তাইৰ খবৰেই নাই। কি যে অশান্তি নহয়, হেৰি, এনেকুৱা হৈ থাকিলে কিন্তু মই কবালে গুচি যাম, কৈছো। ক'ত যাম বুলি ভাবিছা? অশান্তিৰ শেষ নাই মানে, কৈছো নহয়, চাওঁ গুচক। যাবলৈ ইমান জাগা লাগে, বাপ ৰে বাপ। কালৰ কাল বিপৰীত কাল হৈ নাইছেলেকে বাঘৰ কাল, তাতে চোৱা কলিতা আৰু মহিলা পুলিচৰ সোজৰ চাল। বৰ আউটডেটেড ঘৰ দেই, গুৱাহাটীৰ মাজমজিয়াত আজিৰ দিনতনো এনেকুৱা আউটডেটেড ঘৰ থাকেনে? বেটা, হঠাতে তোৰ ঘৰটো আউটডেটেড লাগিল যে। আৰে ডেফিনেটলি আউটডেটেড ন। কাইলৈ আপোনাৰ তাতেই ডিউটি পৰিছেনে? কেন কি ক'ম, চিপাহী মানুহ আমি, আমাক যতে ডিউটি দিয়ে আমি তাতে হে কৰিম। Airtel, India's first open network. Maggi noodles, Hero Duet, Sevlon antiseptic liquid, Harpic, Do You Vespa, Himalaya neem face wash, Garnier Acne Men, Everyday whitener, aru Nihar Jasmine. Nai nai nai. Mukaro lai jabole nokobo dei. Hei dina nagor 30 taka loksan. Raksha se boli Mikeing police joniye gute ekhon nafanaf korile he. Obosse. Dekhi bolo tene goy lage. Ji he sehera. তেনে কথা নকব দেই, কেও মোক দেখিলে বহুতে ইউনিভার্সিটি বা IIT প্রফেসর বুলি ভুল করে। হাঁহিছে চোৱা, তার সার বুলি মাতি মাতি পিছে পিছে আহি থাকে। এই ডাইনি পুলিশজনীয়ে মোক এই ব্যবহার করেছে, বুঝিছে? হয়নে? ইউনিভার্সিটিত কেতবা ভরি দি পাইছে? IIT ফুল মিনিং টু কোকছন, এনে সার লাইছে, কিন্তু মাইকি পুলিশজনী অতি সার, বুঝিছেনে? দেখি বলে কিন্তু বড় ধুনিয়া হে, কলিতা পুলিশক জলা কলা খুৱাই মাৰিছে, সাংঘাতিক জিনিস দেই। সাকসুন ও কলিতা পুলিশ আৰু মাইকি পুলিশ একেলগে কথা কি? হৰি কেও মই লুকাও দেই, কথা কি মই একো ধৰিব পৰা নাই, মই ধৰিব পৰা নাই, হাপ আৰু নিউল একেলগে বলক লুকাই পেলাই চাই থাকিম।
মা কসম তোমার কিন্তু সাহস মই মানছো দা, দুই কান্তলি এসর বহাই দিব লাগছিলা, এটা কাম করবেছ তুমি কিবা হলি মুখ কবাসন মই একদম পিহিতিম দিয়ক। মাইকী পুলিশ বুলি আসলতে সকলোৱে সুবিধা লবলৈ বিচাৰে, কি কৰিব আৰু কি কৰবা, মানে তুমি আকো চিন্তা নকৰবা, মই আছো নহয় তোমাৰ কাৰণে, লাগিলে মই জীৱন দিম, তুমি মোক কবা মই সব সলভ কৰি দিম। থেংক ইউ। নো থেংক ইউ, আই একচুৱেলি মিষ্টাৰ ইণ্ডিয়া হেজ বিন লাইক টু ৰাইট নাও। কালৰ কাল বিপৰীত কাল হৈ নাইছিলে বাঘৰ কাল, তাতে চোৱা কলিতা আৰু মহিলা পুলিচৰ সোজৰ চাল। বাপৰে, মই কিন্তু ধোঁৱা কোৱা দেখি গলো দেই, মিল এনেকে হ'ব পাৰেনে? কালি পৰহিলৈকে সাপ আৰু নেউল হৈ আছিলে, একেবাৰে ৰাজনৈতিক দলৰ নিচিনাহে। তাকেইতো, অঁ বৰ আউটডেটেড ঘৰ দেই, গুৱাহাটীৰ মাজমজিয়াত আজিৰ দিনতনো এনেকুৱা আউটডেটেড ঘৰ থাকেনে? ইহ বেটা, হঠাতে তোৰ ঘৰটো আউটডেটেড লাগিল যে। আৰে ডেফিনেটলি আউটডেটেড ন, আজিকালি মাল্টি ষ্টৰি বিল্ডিং থাকে। আৰু বুজি পাইছোঁ আমাৰ ইয়াত ঠাই কম আৰু তোমাৰ আইডিয়াও কম, তুমি কেইটা ষ্টৰি হ'লে ভাল পোৱা সেইটো কোৱা। কি আংমাং বগি আছো, কি কেইটা ষ্টৰি? সেইটো বুজি নোপোৱা, অসমীয়াত কৈছোঁ কেইটা মহলা। মহলা পাৰি, কথাৰ মহলা মাৰিব পাৰি, যিমান ইচ্ছা সিমান মাৰিব পাৰি, কিন্তু তই বা কি মহলাৰ কথা কৈছ? নাই নাই নাই, হেই কেনেকে হ'ব এনেকে, তোমালোকৰচোন কোনো এম্বিশ্যনেই নাই লাইফত, এনেকে সেইটো কাৰণে ঘৰ পৰি আছে ন। হেই হ'ব হ'ব দিয়া, মই এটা কাম কৰিম, আৰ্কিটেক্ট ইঞ্জিনিয়াৰৰ লগত কথা পাতিম, কেইটা পাৰিব, 10 কোটি 20 কোটিমান যাব চাগে। হ'ব, সেই বছৰৰ কথা ন। ঠিকেই, তোৰ গা বেয়া নেকি? তই এটা কাম কৰ, মাৰে নাকত তেল লগাই দিব, পিঠিখন মালিচ কৰি দিব, তই অলপ শুই দেগৈ বাবা। আৰে মোৰ একো হোৱা নাই বাবা, 5 বছৰমান মোক সময় দিয়া, তোমাৰ এই আউটডেটেড ঘৰ মই ক'ৰ পৰা কি বনাই দিওঁ জাষ্ট তুমি চাই থাকা। আচ্ছা এই যে দৰজা, এই খিৰিকীবোৰ চব মই ৰিমোট ছিষ্টেম কৰি দিম, চেণ্ট্ৰেল AC। আৰে মুখখন মেলি থাকিব নালাগে, কথাবিলাক বুজি পাইছা ন? আচ্ছা প্ৰথমে মই খালি এখন পিনফিনিয়া অলপ দামী গাড়ী এখন লৈ লওঁ, বিজনেছমেন হিচাপে লাগে তো নতুন গাড়ী এখন। আচ্ছা কাইলৈ গুচি যাম, গাড়ীখন বুক কৰি থৈ আহিম, ওলাবা একেলগে গুচি যাম। 110% খাটাং, ই পাগলা হৈ গৈছে। মই এনেই কৈছিলোঁ স্কুটাৰখন সঁচাকৈ মাইবি নেকি বাৰু? আহা শুনি যা, তোমাৰ ল'ৰাৰ মাথাৰ হাড্ডি চুই গৈছে, ই পাগলা হৈ গৈছে। আমাৰ এখেত আহিলে যেনেই পাওঁ। মানুহটো বয়া নহয়, অলপ ধেমাকিটো বেছি, কথা এটা কওঁ, বয়া নাপা, মানে মেটচিংটো নহ'ল নহয়, মানে মই কথাটোহে কৈছোঁ। কি কৰিব, ভগৱানে যেনেকৈ মিলাইছে আৰু, মই আহোঁ দিয়ক। ৰবাচোন, অ পুলিচ খাইদে, অ নব আহিলে, চানা অলপ দিছিল চানাল লাটুই, মই মতা মানুহ কিনো চানা খাম, একলাখান মাইকী মানুহেই খাই ভাল পায়, চানাটো দেও বয়া নাপা, কিন্তু লোৱা লাই নকৰিবা। থেংক ইউ, আহোঁ তেন্তে, কাইলৈ আপোনাৰ তাতেই ডিউটি পৰিছেনে? কেনকি ক'ম, চিপাহী মানুহ আমি, আমাক য'তে ডিউটি দিয়ে আমি তাতেহে কৰিম। হেৰি তুমি কালি যেতিয়া যাবা, যাবাৰ সময়ত মোকো মাতিবা দা। ঠিক আছে হ'ব বাৰু, একেলগে যাম, আহোঁ তেন্তে, থেংক ইউ, বাই। অ' পুলিচ খাইদেউ, জেপতাও কি আছে? দেট তেৰি, এনাই মই কাজিয়া কৰি আছিলোঁ, মানুহজন ইমান ভাল, পুলিচৰ চাকৰি পাব নালাগিছিল, মাষ্টাৰনীহে হ'ব লাগিছিল, ইনা মৰমীয়াল, ভগৱানে যাক যোগ দিছি
হেনকি হি হব ঠিক আছে ও পুলিশ কাদেও পুলিশ কাদেও ও পুলিশ কাদেও ওয়া দুবা তিনিবা মাতিলো তথাপিও নুশুনিলে হ্যাঁ কথাটো কি মই অদৃশ্য হয়ে গেলো নেকি ইমান শকতাবত মানুহটো নাই মোক যে দেখা নাই কিবা এটা যে হৈছে এইটো খাটাং অঁ ভোকো লাগিছে এইডালকো ৰান্ধিব লাগে কি কৰা যায় প্ৰথমতে পুলিচ কাৰ্ডৰ জেপত থকা বস্তুখিনি খাই লওঁ তাৰপিছত ইয়াক ৰান্ধিম অঁ পুলিচ কাৰ্ড পুলিচ কাৰ্ড হেৰি হয়নে ক'ত আছে আপুনি কোনটো চা তই কোনোবা জয়াল ঠাইলৈ গৈছিলি নেকি বাৰু হা যোৱাবাৰ বলৰামে যি কৰিলে কৰিলে এতিয়া তোক কোনে কি কৰিলে কচোন অহুন কিহে পাইছে হা কিহে পাইছে তোমালোকৰ মিউজিক ইজ মাই সোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপোৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত হেল্ল' হাই মই মানে মুন কাকতি স্পিকিং কি ক'লে নহয় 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 মই BMW ডিলাৰলৈহে ফোন কৰিছিলোঁ অ' ছৰি ছৰি কি যে থাৰ্ড ক্লাছ ইহঁত মানে BMW ডিলাৰৰ নাম্বাৰটো খুজিছোঁ মাৰুতি ডিলাৰৰ নাম্বাৰটো দি দিছে আৰে মাৰুতিৰ গাড়ী চলাই মানে ষ্টেণ্ডাৰ্ডে নাইকিয়া হ'ল ইহঁতৰ যোৱাবাৰ বলৰামে যি কৰিলে কৰিলে এতিয়া তোক কোনে কি কৰিলে কচোন অহুন কিহে পাইছে হা কিহে পাইছে তোমালোকৰ না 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 এইখন ঘৰত ভাল চিন্তাটো কৰিব নোৱাৰি আৰু মই বুজি পাই গলো মুঠতে অশান্তি এনেকে নহ'ব ব্যৱসায় ষ্টাৰ্ট হোৱাৰ লগালগ ফেঞ্চি মাৰ্কেটত ধুনীয়া নতুন বিল্ডিং এটা ল'ম তাতে অফিচ সাজিম তাতে থাকিম আৰু আৰামছে থাকিব পাৰিম তাতে ধুনীয়াকে লিখা থাকিব অফিচটোত MB এছ'চিয়েটছ মুন বিবেক এছ'চিয়েটছ ব্যৱসায় ফেঞ্চি বজাৰত অ' তাৰমানে তই দোকান খুলিবি ভাল কৰিছ বুজিছ নাই খুল দেউতাৰে কথাবিলাক বুজি চুজি নাপায় মোক গৈ আকৌ বেলেগ কিবা এটা ক'লে মই মানে এনেই চিন্তাত পৰিলোঁ তই এটা কাম কৰিবি বুজিছ লেডিজ কৰ্ণাৰ খুলিবি মানে মাজে মাজে ময়ো বহিব পাৰিম আৰু তোৰ বিয়াৰ পিছত তোৰ মানুহজনীও বহিব পাৰিব মই কোৱা নাই জানো আমাৰ মানে মানুহবোৰৰ অকণো চিন্তাধাৰাৰ উন্নতি নাই চব মানে তল খাপৰ হৈ আছা কৈ কি লাভ ইমান ওপৰলৈ চিন্তা কৰিব পৰা হ'লে ভালেই আছিল এটা কাম কৰিব খুজিছোঁ আমাৰ ভাড়াঘৰ থকা ঘৰ চব ভাঙি দিম কি ঘৰ ভাঙিবি তুমিয়ক পৰ্বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰকো কৰে ফটাক চিপপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা ৱিভেল সো কিচমিচ বেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ অটল অটো Airtel, India's first open network. Maggi Noodles, Hero Duet, Sevlon Antiseptic Liquid, Harpic, Do You Vespa, Himalaya Neem Face Wash, Garnier Ecnomane, Everyday Whitener, Aru, Nihar Jasmine.